নমস্কাৰ ভিউৱাৰসকল, প্ৰথমতে আপোনালোক সকলোকে মোৰ চেনেললৈ আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ ভেন্দি ভাজিৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন ভেন্দি ভাজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভেন্দি ভাজি বনাবৰ কাৰণে এয়া মই ভেন্দি লৈছোঁ আৰু এটা আলু লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ। প্ৰথমতে ভেন্দিখিনি মই খুব ভালদৰে ধুই লৈছোঁ, আৰু ভেন্দিখিনিৰ পৰা যাতে পানী ভালদৰে শুকাই যায় এইদৰে মই এইদৰে ইয়াত থৈ দিছোঁ। এতিয়া পানীখিনি প্ৰায় শুকাই গ'ল, সম্পূৰ্ণৰূপে ভেন্দিখিনি শুকাই গ'ল। এতিয়া মই এই ভেন্দিখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম, আৰু আলুটো মই চকল চকলকৈ কাটি ল'ম। এতিয়া মই ভেন্দিৰ প্ৰথমতে এই মূৰকেইটা কাটি ল'ম প্ৰথমতে, আৰু এইদৰে মই দীঘল দীঘলকৈ ভেন্দিবোৰ কাটি ল'ম। এইদৰে মই গোটেই ভেন্দিবোৰ এইদৰে দীঘল দীঘলকৈ কাটি ল'ম, আৰু আলুটো মই চকল চকল কৰি ল'ম। এইদৰে সৰু সৰুকৈ মই দীঘল দীঘলকৈ ভেন্দিখিনি কাটি ল'ম। এয়া মই ভেন্দি, আলু আৰু পিঁয়াজ কাটি ল'লোঁ। ভেন্দিখিনি এইদৰে মই দীঘল দীঘলকৈ কাটি ল'লোঁ, আৰু আলুটো মই এইদৰে চকল চকলকৈ কাটি লৈছোঁ, আৰু পিঁয়াজো এইদৰে মই কাটি লৈছোঁ। তেতিয়াহ'লে ব'লকচোন ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত ইয়াত তেল লৈ লৈছোঁ। এতিয়া তেলখিনি মই খুব ভালদৰে গৰম হ'বলৈ দিম। মই সৰিয়হৰ তেলতে বনাইছোঁ, আপোনালোকে ৰিফাইন তেলো ইউজ কৰিব পাৰিব। তেলখিনি এতিয়া খুব ভালদৰে গৰম হৈ গৈছে, ধোঁৱা ওলাই আহিছে। এতিয়া ইয়াত মই 2টা শুকান জলকীয়া দি দিছোঁ, আৰু ইয়াত মই কেইটামান গোটা জিৰা দি দিছোঁ। এতিয়া মই কাটি লোৱা পিঁয়াজটো ইয়াত দি দিছোঁ। এতিয়া মই খুব ভালদৰে এয়া লৰাই ল'ম। পিঁয়াজখিনি মই 1 মিনিটমান সময় এইদৰে ভাজি ল'ম। এইদৰে পিঁয়াজখিনি 1 মিনিটমান ভজাৰ পিছত এয়া মই এচামুচ ইয়াত হালধি দি দিছোঁ। এতিয়া মই ইয়াত ভেন্দিখিনি দি দিম। আৰু লগতে মই আলুখিনিও দি দিছোঁ। এতিয়া মই খুব ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত আন্দাজমতে নিমখ দি দিম। আৰু খুব ভালদৰে মই এতিয়া লৰাই ল'ম। জুইৰ ফ্লেমটো মই এতিয়ালৈকে মিডিয়ামতে ৰাখি বনাইছিলোঁ। এতিয়া মই কমাই দিম আৰু ঢাকনখন মাৰি দিম। এতিয়া মই জুইৰ ফ্লেমটো কমাই দিছোঁ, আৰু ঢাকন মাৰি অতি কমেও মই 7-8 মিনিটমানৰ কাৰণে ভাজিখন সিজিবলৈ দিম। 7 মিনিটমান হৈ গৈছে। এতিয়া মই ঢাকনখন দাঙি চাম, এয়া আলু প্ৰায় সিজি গৈছে। এতিয়া আৰু অকণমান সময় 4-5 মিনিটমানৰ কাৰণে মই আকৌ ঢাক মাৰি ভাজিখন অকণমান সিজিবৰ কাৰণে দিম। এয়া আলু প্ৰায় সিজিয়ে গৈছে।
আকৌ মই 4-5 মিনিটমানৰ কাৰণে ভাজিখন সিজিবলৈ এইদৰে মই ঢাকন মাৰি দিছোঁ। 5 মিনিটমান সিজাৰ পিছত এয়া মই ঢাকনখন আঁতৰাই দিছোঁ আৰু ভাজিখিনি প্ৰায় হৈ গ'ল। এতিয়া মই অকণমান সময় 3-4 মিনিটমানৰ কাৰণে ভাজিখন এইদৰে জুইৰ ওপৰতে ঢাকন নোহোৱাকৈ অকণমান সিজিবলৈ দিম। আৰু 3-4 মিনিটমানৰ পিছত মই ভাজিখন জুইৰ পৰা নমাই ৰাখিম।